নমস্কাৰ, আপুনি গুৱাহাটীৰ স্থায়ী বাসিন্দা নেকি? আপুনি গুৱাহাটীত ঘৰ ভাড়ালৈ দিয়ে নেকি? যদি দিয়ে তেন্তে সাৱধান, কাৰণ গুৱাহাটী মহানগৰীত সংঘটিত হৈছে এটা চাঞ্চল্যকৰ ঘটনা। গুৱাহাটীৰ ABC-ত নিজা অট্টালিকা থকাৰ পাছতো দিল্লীৰ পৰা আহি এগৰাকী মহিলা থাকিবলগীয়া হৈছে হোটেলত, কাৰণ সেই মহিলাগৰাকীৰ ঘৰ এতিয়া আন এগৰাকী মহিলা মাফিয়াৰ কবলত। প্ৰতিবেদন আগবঢ়াইছো মই নাজিৰ আহমেদ। মোৰ সেই দৃশ্যবোৰ মনত পৰিলে মোৰ মানে গা কঁপি যায়। দেউতাই মানে কৈ থাকে, অনুচৰকীয়া সোমাইছে, এইটো ঘৰটো কি হ'ব, তহঁতে নাপাওঁ আৰু, তাই লৈ ল'ব। হাতত মালিকীস্বত্বৰ প্ৰমাণ, চকুত চকুলো, দুৱাৰে দুৱাৰে টোকৰ মাৰিছে সম্ভ্ৰান্ত পৰিয়ালৰ এগৰাকী মহিলাই। এই মহিলাগৰাকীৰ নাম বিদিশা ৰায়, মহানগৰীৰ তৰুণ নগৰত থকা এই সুবিশাল অট্টালিকাটোৰ গৰাকী এইগৰাকী মহিলা। কিন্তু নিজে মালিক হৈও এই ঘৰটোত এতিয়া এই মহিলাগৰাকীয়ে প্ৰৱেশ কৰিব নোৱাৰে। সেয়া 2013 চনৰ কথা। অনুশইকীয়া নামৰ এগৰাকী মহিলাই ভাড়ালৈ লৈছিল ঘৰটোৰ দুটা মহলা। একেবাৰে তলৰ আৰু তৃতীয় মহলা ভাড়ালৈ লৈছিল অনুশইকীয়াই। বিধৱা অনুশইকীয়াৰ লগত চুক্তি কৰি ঘৰটো ভাড়ালৈ দিছিল বিদিশা ৰায়ৰ মাতৃয়ে। 2015-ত বিদিশা ৰায়ৰ মাতৃৰ মৃত্যু হ'ল, 2017-ত মৃত্যু হ'ল পিতৃৰো। তেতিয়াৰ পৰাই অনুশইকীয়াই আৰম্ভ কৰিলে দপদপনি। এটাৰ পাছত আনটো কোঠা, এটাৰ পাছত আনটো মহলা দখল কৰিবলৈ আৰম্ভ কৰিলে অনুশইকীয়া নামৰ মহিলাগৰাকীয়ে। খুলি ল'লে এটা বয়জ হোষ্টেল, CMCৰ অনুমতি নোহোৱাকৈ হোষ্টেল চলালে। লাহে লাহে কোঠাই কোঠাই আশ্ৰয় দিলে গুণ্ডা বাহিনীক, আৰম্ভ কৰিলে অসামাজিক কাম কাজ। এই গোটেই কামখিনি অনুশইকীয়াই স্বত্বাধিকাৰী বিদিশা ৰায় আৰু ভগ্নীয়ে গম নোপোৱাকৈয়ে কৰিলে। এওঁলোকে একো গমেই নাপায়, কোনো নথি পত্ৰই নাই অনুশইকীয়াৰ হাতত। তাৰ পাছতো গুণ্ডা বাহিনীৰ ৰঙা চকুৰে ঘৰটো দখল কৰিছে শইকীয়া উপাধিৰ মহিলাগৰাকীয়ে। বিদিশা ৰায়ৰ হাতত আছে সকলো নথি, সকলো তথ্য। এয়া 2013-তে অনুশইকীয়াৰে হোৱা ঘৰ ভাড়াৰ চুক্তি। 13-ৰ চুক্তি 14-ত শেষ, কিন্তু দপদপনি এতিয়াও চলি আছে অনুশইকীয়াৰ। গোচৰ দিছে মহিলাগৰাকীয়ে, জনাইছে উপায়ুক্তকো, কিন্তু আমাৰ আইন ব্যৱস্থা শামুকৰ গতি। টাইম টেকিং হয় ছাৰ, বহুত টাইম টেকিং হয়। মই সেইকাৰণে সিহঁতৰ লগততো চলিয়ে আছে, এইটো কৰিয়ে আছোঁ, কাৰবাৰী কৰি আছোঁ, সিহঁতেও ইণ্টাৰনেল কৰি আছে, কিন্তু বৰ দীঘল হয় প্ৰচেছটো। সেইকাৰণে ভাবিছোঁ এনেকৈতো নহ'ব, মোৰ ময়ে যদি ঢিলা হৈ যাওঁ এতিয়া আৰু 10-20 বছৰ পিছত ময়ো ইমান ফিট চাগে নাথাকিম ন এনেকৈ ফাইট কৰিবলৈ। তেতিয়া মোৰ ছোৱালীজনীৰ কাৰণে কোনে ফাইট কৰিব? মই এইটো সময়তে যেতিয়া মই ফিট আছোঁ, মই যেতিয়া এটা ৰেছপনচিবিলিটি ল'ব পাৰিছোঁ, হিম্মত এটা আছে, এতিয়া কিয় নকৰিম মই? হোটেলত আশ্ৰয় মহিলাগৰাকীৰ, নিজৰ ঘৰতে সোমাবলৈ পৰা নাই, কিন্তু ইমান সাহস কেনেকৈ, আঁৰত কি শক্তি! এই মহিলাগৰাকীৰ হাত দীঘল, সমাজত নিষিদ্ধ কামবোৰ কৰি ফুৰা কিছুমান দুষ্ট চক্ৰৰে ঘনিষ্ঠতা অনুশইকীয়া নামৰ মহিলাগৰাকীৰ। এটা শক্তিশালী লবিৰ তেওঁ সদস্য, সেয়ে কালৈকো ভয় নকৰে। যেন আৰক্ষী প্ৰশাসনো তেওঁৰ হাতৰ মুঠিত, হয়তো ভূ মাফিয়াগিৰি চলোৱা এটা বিশাল নেটৱৰ্ক এতিয়া গুৱাহাটীত। দৃষ্টিগোচৰ কৰিবলৈ বিচাৰিছোঁ মুখ্যমন্ত্ৰীৰ, এয়া একেবাৰেই সৰু ঘটনা নহয়। ভুক্তভোগী কেৱল এইগৰাকী মহিলাই নহয়, কাৰণ অনুশইকীয়াৰ দৰে মহিলাই সুপৰিকল্পিতভাৱে কৰে এই কাম। কোনোবা অকলশৰীয়া বৃদ্ধ বৃদ্ধা যাৰ সতি সন্তান থাকে বাহিৰত, তাৰে সুযোগ লয় অনুশইকীয়া এন গেঙে। চোৰে কি কৰে, এটা চোৰে কি কৰে যেতিয়া ঘৰ এটা খালী থাকে, কোনো নাথাকে, সেইটো সময়তে এটেক কৰে? তেনেকুৱা মেণ্টেলিটি এটা মানুহে যেতিয়া আপোনাৰ ঘৰটো অকুপাই কৰিব খোজে, তেতিয়া সিহঁতেও এটা বেকগ্ৰাউণ্ডত এটা ছাৰ্ভে কৰে। সেই ছাৰ্ভেটো হ'ল কি, ঘৰত কোন কোন আছে বা উইকনেছ কি সেই ঘৰটোত। আমাৰ ঘৰৰ ডাঙৰ উইকনেছটো এইটোৱে হ'ল যে মোৰ মা ঢুকালে, ঠিক আছে, সেইটো সময়তে তাই ষ্টাৰ্ট হৈ গ'ল। মোৰ দেউতা মেণ্টেলি অৰ ফিজিকেলি ডিটৰিয়েট হৈ গৈছে, সেইটো। থাৰ্ডলি, আমি দুজনী ছিষ্টাৰ্ছ বাহিৰত থাকোঁ আৰু দেউতাকো আমি লৈ গ'লোঁ, কাৰণ দেউতাৰ হেৰিটো, হেল্থটো চাই পেলাই। তেতিয়া তাই ফিল কৰি গ'লে ডেট শ্বি হেজ অট'মেটিকেলি বিকেম দ্য অ'নাৰ। আৰক্ষী প্ৰশাসনে নিশ্চিতভাৱে ল'ব লাগিব কঠোৰ ব্যৱস্থা। ভিডিঅ' জাৰ্নেলিষ্ট অংকুৰৰ সহযোগত কল্পজিত বৰা, টাইম 8।